সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টিলৈ নিয়ন্ত্ৰণ আৰু সমন্বয় পাঠটি আমাৰ আলোচনা চলি আছে ইতিমধ্যে মই 4টা পাৰ্ট ইয়াৰে আপলোড কৰি দিছোঁ ইয়াৰে যিসকলে তোমালোকে পাৰ্টকেইটা চোৱা নাই আগতে সেইকেইটা পাৰ্ট চাই ল'বা আজি মই বিশেষকৈ কুৱেশ্যন এনসাৰখিনি ইয়াতে সন্নিবিষ্ট কৰিম যিখিনি মই জেৰক্স কৰি বা মই লিখি থৈ দিছোঁ সেইখিনি তোমালোকে পাবা আজি গোটেইখিনি কুৱেশ্যন এনসাৰ দিয়াৰ চেষ্টা কৰিম কিতাপত নথকা ইম্পৰ্টেণ্ট আটাইবিলাক কুৱেশ্যন মই দিয়াৰ চেষ্টা কৰিম তোমালোকে এইখিনি কুৱেশ্যন এনসাৰ কৰিলে আৰু বেলেগ কুৱেশ্যন যে কৰিব বা পঢ়িব লাগিব সেইটো দৰকাৰ নাই বুলিয়ে ভাবোঁ গতিকে আশা কৰিম যে তোমালোকে মোৰ যিখিনি মই ইয়াতে আজি কুৱেশ্যন এনসাৰ তোমালোকক দেখুৱাম সেইখিনি তোমালোকে স্ক্ৰীনশ্বট মাৰি তোমালোকে সেইখিনি লিখি ল'বা তোমালোকে নিজৰ ধুনীয়া নোটছ প্ৰস্তুত কৰি ল'বা এইটো নহয় যে তোমালোকে আৰু বেলেগ একো নপঢ়িবা নিশ্চয়কৈ পঢ়িবা তোমালোকৰ যদি মন যায় তোমালোকে বাহিৰা যদি কিবা নতুন কথা নতুন কুৱেশ্যন এনসাৰ পঢ়িব পৰা কিন্তু এইখিনি সো এতিয়া আমি এফালৰ পৰা তোমালোকৰ কুৱেশ্যনবিলাক পঢ়ি যাম এনসাৰবিলাক কৈ যাম য'ত বিশেষকৈ প্ৰয়োজন হ'ব যে মই বুজাব লাগে তেতিয়াহে মই বুজাম কাৰণ মই আগতে 4টা ভিডিঅ' আপলোড কৰি থৈছোঁ গতিকে সেইকেইটা ভিডিঅ' তোমালোকে চাবা তেতিয়া তোমালোকৰ কনচেপ্টবিলাক ক্লিয়াৰ হ'ব মই ইয়াতে আকৌ তোমালোকৰ কনচেপ্ট এক্সপ্লেইন কৰিব নাযাওঁ মই জাষ্ট কুৱেশ্যন এনসাৰখিনি দিয়াৰ উদ্দেশ্যৰে ভিডিঅ'টো বনাব লৈছোঁ আৰু ভিডিঅ'টো ভালেখিনি ডাঙৰো হৈ যাব পাৰে গতিকে মই যিমান পাৰোঁ সোনকালে কৰাৰ চেষ্টা কৰিম তো মই তোমালোকক ক'ব বিচাৰোঁ যে তোমালোকে বহুতেই মোৰ ডেছক্ৰিপশ্যন বক্সটো চেক নকৰা যাৰ বাবে তোমালোকে আকৌ বেলেগ ভিডিঅ'বিলাক দেখা নোপোৱা বা পোৱা নাই তোমালোকে ডেছক্ৰিপশ্যন বক্সটো চাবা তাতে মই আটাইবিলাক ভিডিঅ' লিংকছবিলাক দি থৈ দিছোঁ মেথছৰ ভিডিঅ' আছে তাতে আৰু বায়'লজি আমাৰ মানে ছায়েন্সৰ ভিডিঅ'সমূহ সন্নিবিষ্ট কৰিছোঁ গতিকে তোমালোকে ডেছক্ৰিপশ্যন বক্সটো চাবা লগতে যিসকলে তোমালোকে ছাবস্ক্ৰাইব কৰা নাই তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা ভিডিঅ'টো ঠিক আছে এতিয়া আমি আৰম্ভ কৰোঁ নিয়ন্ত্ৰণ আৰু সমন্বয় এই পাঠ্যৰ প্ৰথম কুৱেশ্যনটো দিছোঁ যে মগজুৰ গঠনগত একক কি মগজুৰ গঠনগত একক হৈছে স্নায়ুকোষ বা নিউৰন দ্বিতীয় কুৱেশ্যনটো হৈছে দুটা নিউৰনৰ মাজত সংযোগী পথ থকা খালী স্থানক কি বুলি কোৱা হয় চাইনেপছ এনসাৰ এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন 3 নম্বৰ নিউৰনৰ মাজেৰে স্নায়ু প্ৰেৰণা কি সংকেত হিচাপে প্ৰবাহিত হয় নিউৰনৰ মাজেৰে স্নায়ু প্ৰেৰণা বিদ্যুৎ ৰাসায়নিক সংকেত হিচাপে প্ৰেৰিত হয় এইটো ইম্পৰ্টেণ্ট মই কনচেপ্টটো বুজাইছোঁ আগতে সংজ্ঞাবাহী আৰু আজ্ঞাবাহী নিউৰন কাক বোলে সংজ্ঞাবাহী নিউৰন হৈছে যি নিউৰনৰ মাজেৰে উদ্দীপনা কৰি মগজু পায় তাক সংজ্ঞাবাহী নিউৰন বোলা হয় আৰু আজ্ঞাবাহী নিউৰন হৈছে যি নিউৰনৰ মাজেৰে মগজুৰ পৰা উদ্দীপনাৰ প্ৰতি সঁহাৰি প্ৰবাহিত হয় তাক আজ্ঞাবাহী নিউৰন বোলা হয় দুটা নিউৰনৰ মাজত সংযোগী পথ বা চাইনেপছত কি ঘটে বৈদ্যুতিক সংকেত ৰাসায়নিক সংকেতলৈ ৰূপান্তৰিত হৈ এক্সনৰ পৰা ডেনড্ৰাইটলৈ পৰিবাহিত হয় বা পৰিবহণ হয় 6 নম্বৰ মগজুৰ কোন অংশই দেহৰ লৰচৰ আৰু সমতা ৰক্ষা কৰাত সহায় অংশ লয় পশ্চাৎ মস্তিষ্কৰ ক্ষেত্ৰত তোমালোকে কেনেকৈ মনত ৰাখিবা কথাখিনি মই কৈ থৈছোঁ তোমালোকৰ আগৰ ভিডিঅ' তোমালোকে নিশ্চয় চাই ল'বা ইয়াতে ভাগে তোমাৰ এটা বেলেগ ধৰণৰ কুৱেশ্যন সোধে কিন্তু মূল কনচেপ্টটো তোমালোকে গম পোৱা যদি 3 ধৰণৰ কুৱেশ্যনে হ'ব পাৰে ইন্দ্ৰিয়জনিত হ'ব পাৰে তাৰপিছত অনৈচ্ছিক আৰু সমতা ৰক্ষা তো ইন্দ্ৰিয়জনিত হ'লে মস্তিষ্ক হয় তোমাৰ অনৈচ্ছিক কাৰ্য সম্পূৰ্ণ যদি পশ্চাৎ মস্তিষ্ক আৰু মধ্য মস্তিষ্ক হয় আৰু সন্তুলন ৰক্ষাৰ ক্ষেত্ৰত তোমালোকৰ পশ্চাৎ মস্তিষ্ক হয় মগজুৱে কি কাম কৰে এই গোটেইকেইটা এইটো কিতাপৰ কুৱেশ্যন হয় তাৰপিছত মস্তিষ্ক প্ৰধান চিন্তা ভাৱনা অংশ ক'ত এইটো মস্তিষ্ক সুৰক্ষা দিয়া অস্থিযুক্ত গঠন ক'ত হয় লাওখোলাত স্নায়ুকোষৰ প্ৰান্ত অংশ কি স্নায়ু প্ৰান্তীয় স্নায়ুতন্ত্ৰৰ প্ৰধান উপাংশ কেইটা কি ক্ৰেনিয়েল স্নায়ু আৰু ৰজ্জু স্নায়ু মস্তিষ্ক কণ্ঠ অংশ অনৈচ্ছিক কাৰ্য নিয়ন্ত্ৰণ কৰে পশ্চাৎ মস্তিষ্কত অৱস্থিত মেডুলাই মস্তিষ্ক কণ্ঠ অংশ ঐচ্ছিক কাৰ্য নিয়ন্ত্ৰণ কৰে পশ্চাৎ মস্তিষ্ক চেৰিবেলাম মেডুলা অৱলংগতাই কি কাম কৰে ৰক্তচাপ লালতি ওলোৱা বমি হোৱা আদিৰ দৰে অনৈচ্ছিক ক্ৰিয়াসমূহ নিয়ন্ত্ৰণ কৰে প্ৰমস্তিষ্কৰ প্ৰধান কাম কি চিন্তন প্ৰক্ৰিয়া সম্পন্ন কৰা এইটো চিত্ৰ তোমালোকৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হয় তোমালোকে চাবা ইয়াৰ লগতে স্নায়ু ৰজ্জু প্ৰতিক্ৰিয়া যিটো চিত্ৰ আছে সেইটো তোমালোকৰ ইম্পৰ্টেণ্ট হয় তোমালোকে এইটো চাবা কিন্তু তাৰপিছত কুৱেশ্যনটো হৈছে প্ৰাণী দেহত কেইটা তন্ত্ৰ আৰু কি দুটা তন্ত্ৰ আছে এটা হৈছে স্নায়ুতন্ত্ৰ আনটো হৈছে অন্তঃস্ৰাৱী তন্ত্ৰ তাৰপিছত কুৱেশ্যনটো হৈছে স্নায়ুতন্ত্ৰৰ ভাগ কেইটা কি দুটা যেনে কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ প্ৰান্তীয় স্নায়ুতন্ত্ৰ ইয়াৰো মই এটা চাৰ্ট পিকচাৰ বনাই ধুনীয়াকৈ বুজাইছোঁ এইখিনি বস্তু তোমালোকে আগৰ ভিডিঅ' চালে পাবা প্ৰতিক্ৰিয়া বুলিলে কি বুজা ইয়াতে তোমালোকে দুটা শব্দ সন্নিবিষ্ট কৰি দিবা আচম্বিক স্বতঃস্ফূৰ্ত তাৎক্ষণিক আৰু অনৈচ্ছিক সঁহাৰিক প্ৰতিক্ৰিয়া বোলা হয় ইয়াতে তোমালোকে এটা শব্দ আৰু সন্নিবিষ্ট কৰিবা যে কোনো উদ্দীপনাৰ প্ৰতি আচম্বিক স্বতঃস্ফূৰ্ত তাৎক্ষণিক অনৈচ্ছিক সঁহাৰিক প্ৰতিক্ৰিয়া বোলা হয় এটা নেক্সট কুৱেশ্যন এইটো তোমালোকৰ খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় বহুত শ্বৰ্টকাটকৈ লিখিছোঁ মই ইয়াতকৈও অলপ ডাঙৰকৈ তোমালোকে ক'ৰবাত পাব পাৰা তাৰ পৰা পঢ়ি ল'বা দেই এইটো মই নাই কোৱা যে মতটো তোমালোকে পঢ়িবা কিন্তু এইটো খুবেই শ্বৰ্টকাটত মই দিছোঁ
প্ৰতিধ্বনি বুলিলে কি বুজা বৰ্ণনা কৰা প্ৰতিক্ৰিয়া এটা স্নায়ু আবেগ আৰু সঁহাৰি যি পথেৰে অতি ক্ষীপ্ৰতাৰে ক্ৰিয়াশীল হয় তাক প্ৰতিধ্বনি বুলি কোৱা হয় এই প্ৰেৰণা স্নায়ু ৰজ্জুত থকা এক বিশেষ সংগঠনৰ দ্বাৰা সম্পাদিত হয় মগজুৱে গম পোৱাৰ আগতে এই প্ৰেৰণা সম্পাদিত হয় এইখিনি কথা আমি লিখাৰ পিছত তোমালোকে কিতাপৰ পৰা এইটো চিত্ৰ সন্নিৱিষ্ট কৰিব লাগিব যদি প্ৰতিধ্বনি ৰিলেটেড যদি কুৱেশ্যন তোমালোকৰ আহে তেতিয়াহ'লে তোমালোকে এইটো চিত্ৰ সন্নিৱিষ্ট কৰিবা আৰু এই চিত্ৰটো আঁকিব তোমালোকে শিকিবা ইয়াতে ক'ত কি অংশ তোমালোকে চিহ্নিত কৰিব লাগিব সেইবিলাকো তোমালোকে শিকিবা তোমালোকে মগজুৰ চিত্ৰটো আঁকিব চেষ্টা কৰিবা কাৰণ আজিকালি দেখা গৈছে যে কিতাপৰ প্ৰতিটো চিত্ৰ ইম্পৰ্টেণ্ট হৈ পৰিছে আগৰ নিচিনা যিবিলাক বাৰে আহা কনভেনশ্যনেল যিবিলাক আগতে আহিছিলে সেইবিলাকে ৰিপিট কৰা নাই এতিয়া মানে সায়েন্সৰ কুৱেশ্যনখন বহুত ডাইনামিক কৰিছে সিহঁতে বহুত নতুন ধৰণৰ কুৱেশ্যন সুধি দিয়ে গতিকে এইবিলাক চিত্ৰ তোমালোকে চাব লাগিব দেই তাৰপিছত তোমালোকৰ প্ৰতিক্ৰিয়াত মগজুৰ ভূমিকা কি এইটো এক নম্বৰ কুৱেশ্যন হ'ব পাৰে যে প্ৰতিক্ৰিয়াত মগজুৰ ভূমিকা পোনপটীয়া ভূমিকা পালন নকৰে কিয়নো কাৰ্যকাৰী পেশীয়ে ক্ৰিয়াৰ বাৰ্তা স্নায়ুতন্ত্ৰৰ পৰাই পোনপটীয়াকৈ লাভ কৰে অৱশেষত কিন্তু আমাৰ মগজুৱে এই ঘটনাক খবৰ লাভ কৰে এতিয়া আমি 22 নম্বৰ নেক্সট কুৱেশ্যনটো চাওঁ আমি ধূপকাঠি গন্ধ কেনেকৈ লওঁ নাকৰ স্নায়ুকোষৰ ডেণ্ড্ৰাইট ঘ্ৰাণ সংগ্ৰাসৰ সহায়ত আমি ধূপকাঠিৰ গন্ধ লওঁ প্ৰতিক্ৰিয়া আৰু খোজকঢ়াৰ মাজত পাৰ্থক্য কি প্ৰতিক্ৰিয়া আৰু খোজকঢ়াৰ মাজত পাৰ্থক্যকেইটা মই এতিয়া সন্নিৱিষ্ট কৰিছোঁ আচম্বিক আৰু অনৈচ্ছিক সঁহাৰি এক বিশেষ এক ঐচ্ছিক সঁহাৰি চিন্তন ক্ৰিয়া জড়িত নহয় ইয়াতে চিন্তন ক্ৰিয়া জড়িত হয় ইয়াতে স্নায়ুৰজ্জুৱে নিয়ন্ত্ৰণ কৰে মস্তিষ্কই নিয়ন্ত্ৰণ কৰে ছেকেণ্ডত সম্পন্ন হয় তুলনামূলকভাৱে অধিক সময়ৰ প্ৰয়োজন হয় তোমালোকে স্ক্ৰীনশ্বট মাৰি লিখি ল'বা তাৰপিছত নেক্সট তোমালোকৰ আহিলে যে এড্ৰিনেলিনৰ কাম কি এড্ৰিনেলিনে ৰক্তচাপ হৃদস্পন্দন শ্বসন ইত্যাদি নিয়ন্ত্ৰণ কৰে বৃদ্ধি হৰমনৰ কাম কি বৃদ্ধি হৰমনে দেহৰ বৃদ্ধি আৰু বিকাশ নিয়ন্ত্ৰণ কৰে ইনচুলিনৰ কাম কি তেজত গ্লুকোজৰ মাত্ৰা নিয়ন্ত্ৰণ কৰা থাইৰক্সিনৰ কাম কি যিয়ে বৃদ্ধি আৰু বিপাকীয় ক্ৰিয়াসমূহ নিয়ন্ত্ৰণ কৰে আমাৰ দেহৰ তেজত এড্ৰিনেলিনৰ নিঃসৰণ ঘটিলে দেহত কেনে প্ৰতিক্ৰিয়া হয় এইটো তোমালোকৰ চোৱা এইটো কুৱেশ্যন 24 নম্বৰ কুৱেশ্যনটো শ্বৰ্টকাট এনচাৰ হয় আনহাতে এইটো কুৱেশ্যন 3 নম্বৰীয়া এনচাৰৰ কাৰণে তোমালোকে লিখিবা ইয়াতে আমাৰ এড্ৰিনেলিনৰ কাৰ্যসমূহ অলপ বহলাই পইণ্ট হিচাপে লিখা হৈছে হৃদযন্ত্ৰৰ ধপধপনি বৃদ্ধি হয় পাচনতন্ত্ৰ আৰু ছালত তেজৰ যোগান হ্ৰাস পায় শ্বাস প্ৰশ্বাসৰ হাৰ বাঢ়ে দেহৰ ৰক্তচাপ বৃদ্ধি পায় চকুৰ মণি আকাৰ বৃদ্ধি পায় তোমালোকক কৈছোঁ বাৰে কৈ আছোঁ তোমালোকে এইবিলাক স্ক্ৰীনশ্বট মাৰি তোমালোকে লিখি ল'বা ধুনীয়া নোট প্ৰস্তুত হ'ব আৰু আগৰ ভিডিঅ'কেইটা চাই ল'বা গোটেই কনচেপ্ট ক্লিয়াৰ হৈ যাব উদ্ভিদৰ চলন কেই প্ৰকাৰৰ উদ্ভিদৰ চলন 2 প্ৰকাৰৰ বৃদ্ধি নিৰ্ভৰশীল বৃদ্ধি অনিৰ্ভৰশীল এইটো মই এক্সপ্লেইন কৰি থৈছোঁ প্ৰতিক্ৰিয়াত হোৱা চলনক পহানবী চলন বোলা হয় এক উদাহৰণ হৈছে সূৰ্য পোহৰৰ পিনে কাণ্ডৰ গতি ভূকেন্দ্ৰাবেগী চলন কাক বোলে মাধ্যাকৰ্ষণৰ বাবে হোৱা চলনক ভূকেন্দ্ৰাবেগী চলন বুলি কোৱা হয় ইয়াৰ উদাহৰণ হৈছে শিপা মাটিৰ তললৈ গতি কেম'ট্ৰেপিজিম কাক বোলে ৰাসায়নিক পদাৰ্থৰ বাবে হোৱা চলনক কেম'ট্ৰেপিজিম বোলা হয় যেনে পৰাগনলী ডিম্বকৰ পিনে আগবাঢ়ি যোৱা জলানুবেগী কাক বোলে এতিয়া আমি চাওঁ জলানুবেগী চলন কাক বোলে পানীৰ উদ্দীপনাৰ বাবে হোৱা চলনক জলানুবেগী চলন বুলি কোৱা হয় যেনে শিপাৰ পানীৰ দিশলৈ গতি উদ্ভিদ দেহত হৰমনৰ কাৰ্যসমূহ লিখা উদ্ভিদ দেহত হৰমনৰ কাৰ্যসমূহ হৈছে অক্সিজেনে উদ্ভিদ কোষৰ আকাৰ ডাঙৰ আৰু দীঘল কৰে 2 নম্বৰ জিবেৰেলিন উদ্ভিদ কোষৰ দৈৰ্ঘ্য বৃদ্ধি কৰে আৰু ফুল ফুলাত সহায় কৰে 3 নম্বৰ চাইটোকাইনিন কোষ বিভাজন বঢ়াই বুঢ়া হোৱা প্ৰক্ৰিয়া মন্থৰ কৰে 4 নম্বৰ হৈছে এপচাইচিক এচিড ফলৰ ৰস ফল সৰে আৰু লেৰেলি যায় ইয়াৰ ফলত এতিয়া আমাৰ কিতাপৰ কুৱেশ্যনৰ এটা মই পাৰ্থক্য এটা সন্নিৱিষ্ট কৰিছোঁ ঐচ্ছিক ক্ৰিয়া আৰু প্ৰতিক্ৰিয়াৰ মাজত পাৰ্থক্য লিখা ঐচ্ছিক ক্ৰিয়া আৰু প্ৰতিক্ৰিয়াৰ মাজত পাৰ্থক্য প্ৰথমটো হৈছে যে চিন্তন প্ৰক্ৰিয়াৰ লগত জড়িত হয় এইটো আনহাতে ই আচম্বিক আৰু অনৈচ্ছিক সঁহাৰি হয় মতত চিন্তন প্ৰক্ৰিয়াৰ লগত জড়িত নহয় তাৰপিছত আহিল মেডুলাই নিয়ন্ত্ৰণ কৰে ই স্নায়ুৰজ্জুৱে নিয়ন্ত্ৰণ কৰে আৰু দ্ৰুত আৰু আচম্বিক হোৱাটো আৱশ্যকীয় নহয় কিন্তু ই দ্ৰুত আৰু আচম্বিকেই হয় সদায় তাৰপিছত কুৱেশ্যনটো হৈছে স্নায়ুৰ নিয়ন্ত্ৰণ আৰু সমন্বয় স্নায়ুতন্ত্ৰ আৰু হৰমনৰ মাজত তুলনামূলক আলাপ আৰু এইটো কিতাপৰ কুৱেশ্যন হয় প্ৰাণী স্নায়ুতন্ত্ৰ আৰু প্ৰাণীৰ হৰমন প্ৰাণী স্নায়ুতন্ত্ৰৰ কাম কেনেকুৱা যে দ্ৰুত আৰু তাৎক্ষণিক ক্ৰিয়া কৰে আৰু প্ৰাণী হৰমনৰ কাম কেনেকুৱা লেহেমীয়া ক্ৰিয়া কৰে ইয়াৰ প্ৰভাৱ অস্থিৰ মানে স্থায়ী নহয় ইয়াৰ প্ৰভাৱ অস্থায়ী আচলতে এইটো মই অস্থায়ী লিখিব লাগিছিল তোমালোকে এইটো অস্থায়ী বুলি লিখি ল'ব ঠিক আছে অস্থায়ী আৰু ইয়াৰ প্ৰভাৱ কি দীৰ্ঘস্থায়ী
এই এক বৈদ্যুতিক প্ৰেৰণা এক ৰাসায়নিক প্ৰেৰণা বাৰ্তা খৰতকীয়াকৈ প্ৰেৰিত হয় বাৰ্তা লেহেমীয়াকৈ প্ৰবাহিত হয় এতিয়া আমি নেক্সট চাম নীলাজী বনৰ পাতৰ চলনৰ লগত আমাৰ ভৰিৰ চলনৰ মাজৰ পাৰ্থক্য লিখিব দিছে এইটো কিতাপৰ প্ৰশ্ন হয় নীলাজী বনৰ পাতৰ চলন আৰু ভৰিৰ চলনৰ মাজৰ প্ৰথম পাৰ্থক্যটো হৈছে প্ৰতিক্ৰিয়া আৰু এটা হৈছে ঐচ্ছিক ক্ৰিয়া দ্বিতীয়ত নীলাজী বনৰ পাতৰ চলন হৈছে এই চলন সম্পন্ন কৰিবলৈ বিশেষ কলা নাথাকে এই চলন সম্পন্ন কৰিবলৈ বিশেষ কলাৰ আৱশ্যক ঠিক আছে এইটো হৈ গ'ল আৰু এটা আমি কি দিব পাৰোঁ ইয়াতে ই আমাৰ বৃদ্ধি অনিৰ্ভৰশীল আৰু এইটো কি বৃদ্ধি নিৰ্ভৰ দুটাই বৃদ্ধি অনিৰ্ভৰশীল অৱশ্যে এইটো নহ'ব ঠিক আছে এই দুটাই হ'ব ইয়াতে তাৰপিছত হৈছে উদ্ভিদৰ চলন কেই প্ৰকাৰৰ আৰু কি প্ৰত্যেকৰে উদাহৰণ দিয়া দুই প্ৰকাৰৰ বৃদ্ধি নিৰ্ভৰশীল বৃদ্ধি অনিৰ্ভৰশীল এই দুটাই মই বৰ্ণনা কৰি থৈছোঁ তোমালোকে চাই ল'বা তাৰপিছত কোনো এক আধাৰৰ চাৰিওফালে আকাশৰ বৃদ্ধিত অক্সিজেনে কেনেদৰে সহায় কৰে এইটো মই বুজাই থৈছোঁ আগৰ ভিডিঅ'ত ইয়াতে জাষ্ট মই কৈ দিম কি লিখিছোঁ অক্সিন হৈছে এবিধ উদ্ভিদ হৰমন যিয়ে উদ্ভিদৰ কোষ ডাঙৰ আৰু দীঘল হোৱাত সহায় কৰে যেতিয়া আকৰ্ষক আধাৰৰ সংস্পৰ্শলৈ আহে তেতিয়া আধাৰৰ প্ৰত্যক্ষ সংস্পৰ্শত নথকা অংশত অক্সিজেনৰ গাঢ়তা বাঢ়ে ইয়াৰ ফলত এই অংশৰ প্ৰত্যক্ষ সংস্পৰ্শত থকা অংশৰ তুলনামূলক দৈৰ্ঘ্য বৃদ্ধি পায় এনেদৰে আধাৰৰ চাৰিওপাশে আকৰ্ষক বৃদ্ধিত অক্সিজেনে সহায় কৰে জীৱই নেক্সট কুৱেশ্যন ইম্পৰ্টেণ্ট হয়তো জীৱই ৰাসায়নিক সমন্বয় কাৰ দ্বাৰা সম্পন্ন কৰে এইটো হৰমনৰ দ্বাৰা এইটো এক নম্বৰ কুৱেশ্যন তোমালোকৰ আহি যাব পাৰে দেই তাৰপিছত এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হৈছে তোমালোকৰ যে আয়োডিনযুক্ত লৱণ খোৱাটো কিয় আৱশ্যক হয় আয়োডিনযুক্ত লৱণৰ সেইটো মই হৰমন জড়িত মই এটা চেপ্টাৰ মই পাৰ্ট 4 তাতে সন্নিৱিষ্ট কৰিছোঁ তোমালোকে চাব পৰা আয়োডিনযুক্ত লৱণৰ আয়োডিন থাকে আয়োডিনৰ অভাৱত আমাৰ দেহত গৰল ৰোগ হ'ব পাৰে আয়োডিনে থাইৰক্সিন হৰমনক সেৱনত সহায় কৰে থাইৰক্সিনে কি কৰে বিপাকীয় ক্ৰিয়াত সহায় কৰে তাৰপিছত কিছুমান ডায়েবেটিছ ৰোগীক ইনচুলিন বেজি দিয়া হয় ইয়াৰ কাৰণ হৈছে কি ডায়েবেটিছ ৰোগীৰ তেজত গ্লুকোজৰ পৰিমাণ যথেষ্ট বৃদ্ধি পায় গতিকে ডায়েবেটিছ ৰোগীৰ দেহত গ্লুকোজৰ পৰিমাণ নিয়ন্ত্ৰণ কৰিবলৈ এনে ৰোগীক ইনচুলিনৰ বেজি দিয়া হয় আচ্ছা ইনচুলিনটো আমাৰ ক'ত পোৱা যায় বাৰু ইনচুলিনটো কোনটো গ্ৰন্থিয়ে সেৱন কৰে অগ্নাশয় গ্ৰন্থিয়ে সেৱন কৰে এইটো জানিব লাগিব আৰু অগ্নাশয় গ্ৰন্থি অকলে ইনচুলিনে নহয় আন এটি হৰমনক সেৱন কৰে এইটো নাম হৈছে গ্লুকাগন ইনচুলিনে যেনেদৰে গ্লুকোজৰ পৰিমাণ হ্ৰাস কৰে গ্লুকাগনে গ্লুকোজৰ পৰিমাণ বৃদ্ধি কৰাত সহায় কৰে এইটো তোমালোকৰ কিতাপত সন্নিৱিষ্ট নাই যদিও মই কৈ দিলোঁ উদ্ভিদৰ ৰাসায়নিক সমন্বয় কেনেদৰে সংঘটিত হয় হৰমনৰ দ্বাৰা ৰাসায়নিক যৌগৰ দৰে এইটো মই আগতে এবাৰ লিখিলোঁ এইবাৰো লিখা খাল এইটো কুৱেশ্যন দুবাৰকৈ লিখা খাল বাৰু দুবিধ পুংজনন হৰমনৰ নাম লিখা ইয়াতে তোমাৰ DHE এটা আছে আৰু টেষ্টষ্টেৰন মূলতে তোমালোকে টেষ্টষ্টেৰন লিখিবা যদি দুটা কৈছে টেষ্টষ্টেৰন ফাৰ্ষ্ট লিখিবা তাৰপিছত DHE এইটো লিখিবা তাৰপিছত আছে দুবিধ স্ত্ৰী যৌন হৰমনৰ নাম লিখা এষ্ট্ৰজেন আৰু প্ৰজেষ্টেৰন তাৰপিছত কুৱেশ্যনটোত প্ৰাণীৰ দেহৰ নিয়ন্ত্ৰণ সমন্বয় কেনেদৰে সংঘটিত হয় প্ৰাণীৰ দেহৰ নিয়ন্ত্ৰণ সমন্বয় দুই ধৰণে সংঘটিত হয় এটা হৈছে স্নায়ুতন্ত্ৰৰ দ্বাৰা আৰু দ্বিতীয়তে হৈছে তোমাৰ হৰমন জাতীয় ৰাসায়নিক পদাৰ্থৰ দ্বাৰা ঠিক আছে প্ৰাণীৰ দেহৰ নিয়ন্ত্ৰণ আৰু সমন্বয় কেনেদৰে সংঘটিত হ'লে ইহঁত দুটা আমাৰ মানে আমাক খবৰটো দিয়ে কি কৰিব লাগিব আৰু ইয়াৰ দ্বাৰা পেশী কলাই পিছত আমাৰ বস্তুটো সম্পন্ন কৰে তাৰপিছত আছে তোমাৰ উদ্ভিদ দেহত সমন্বয় কেনেদৰে সংঘটিত হয় উদ্ভিদ দেহত স্নায়ুতন্ত্ৰ নাই গতিকে ইহঁতে হৰমনৰ জৰিয়তে ৰাসায়নিক সমন্বয় সাধন কৰে আৰু স্নায়ুতন্ত্ৰৰ মই ভাগকেইটা আগতো মই বুজাইছোঁ ইয়াতেও মই এটা ভাগ তোমালোকক দেখুৱাই থৈছোঁ যে স্নায়ুতন্ত্ৰক কেন্দ্ৰীয় আৰু প্ৰান্তীয় দুটা ভাগত ভাগ কৰা হয় তাৰে কেন্দ্ৰীয় স্নায়ুতন্ত্ৰৰ গঠন হৈছে তোমাৰ মস্তিষ্ক আৰু স্নায়ু ৰজ্জুৰ দ্বাৰা আনহাতে প্ৰান্তীয় স্নায়ুতন্ত্ৰৰ গঠন হৈছে ক্ৰেনিয়েল আৰু ৰজ্জু স্নায়ুৰ দ্বাৰা এবাৰ তোমালোকে এইটো এটা ইম্পৰ্টেণ্ট নোট দিয়া আছে ইয়াতে যে আন এবিধ উদ্ভিদ হৰমন 5বিধ উদ্ভিদ হৰমনৰ কথা মই কৈছিলোঁ যে 4বিধ মই লিখাইছোঁ 5 নম্বৰ এইবিধ ইথিলিন একমাত্ৰ উদ্ভিদ গেছীয় হৰমন আৰু ইয়াৰ কাম হৈছে ফল পকাত ই সহায় কৰে তাৰপিছত এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তোমালোকৰ খুব বনাই দিব পাৰে এইকেইটা কুৱেশ্যন তোমালোকে নিশ্চয়কৈ পঢ়িবা আৰু মুখস্থ কৰিবা কাৰণ এইকেইটা কুৱেশ্যন অহাৰ সম্ভাৱনা মই খুব বেছি দেখিছোঁ কুৱেশ্যনটো চোৱা কুৱেশ্যনটো হৈছে জীৱদেশত বিদ্যুৎ প্ৰেৰণাৰ সীমাবদ্ধতাসমূহ কি ইয়াৰ অৰ্থটো কি যে বিদ্যুৎ প্ৰেৰণাৰ সীমাবদ্ধতা মানে কি স্নায়ুতন্ত্ৰৰ সীমাবদ্ধতা কি স্নায়ুতন্ত্ৰই যিহেতু বিদ্যুৎ প্ৰেৰণ কৰে যে বিদ্যুৎ প্ৰেৰণৰ দ্বাৰা কাৰ্য সমাধান কেৱল সেইবিলাক কোষত বা কলাত সম্পন্ন হ'ব পাৰে য'ত স্নায়ু কলাৰ লগত ই সংযুক্ত হৈ আছে মানে প্ৰত্যক্ষ সম্পৰ্ক থাকিব লাগিব 2 নম্বৰটো সীমাবদ্ধতা হৈছে যে যেতিয়া কোনো এটা কোষে বিদ্যুৎ প্ৰেৰণা সৃষ্টি কৰে বা প্ৰেৰণা সঞ্চাৰণ কৰে তেতিয়া নিৰ্দিষ্ট কিছু সময় জিৰণি লৈহে পুনৰ নতুনকৈ এটা বিদ্যুৎ প্ৰেৰণা সঞ্চাৰণ কৰিব পাৰে গতিকে নিৰবিচ্ছিন্নভাৱে নোৱাৰে এবাৰ পাৰিব তাৰপিছত আৰু সময় ল'ব লাগিব তাৰপিছত আকৌ এবাৰ প্ৰেৰণ কৰিব পাৰিব গতিকে এই দুটা তাৰ সীমাবদ্ধতা 1 নম্বৰটো প্ৰত্যেকৰে সম্পৰ্ক থাকিব লাগিব যিটো সম্ভৱ নহয় দ্বিতীয়তে ই জিৰণি লয় মাজে মাজে যিটো ঠিক নহয় যে এইটো নিৰবিচ্ছিন্নভাৱে চলি থাকিলেহে বেছি ভাল তাৰপিছত
জীৱ দেহৰ ৰাসায়নিক সমন্বয় সুবিধা কি এই প্ৰক্ৰিয়াত মন্থৰ হ'লেও দেহৰ স্নায়ুকক নিৰ্বিশেষে সকলোবিলাক কোষলৈ সঞ্চালন হোৱাটো সম্ভৱপৰ হ'ব আৰু এই সঞ্চালন স্থায়ী হোৱাৰ উপৰিও নিয়মীয়াকৈ চলি থাকিব এইটো হ'ল তাৰ সুবিধা উদ্ভিদৰ ৰাসায়নিক সমন্বয় কেনেদৰে সংঘটিত হয় কিতাপৰ কোৱেশ্চন হয় এইটো উদ্ভিদ দেহৰ ৰাসায়নিক সমন্বয়ৰ বাবে উদ্ভিদ কোষটোৱে ৰাসায়নিক যৌগ এৰি দিয়ে আৰু এই যৌগৰ বৰ ব্যাপন প্ৰক্ৰিয়াৰে অচল কোষলৈ প্ৰবাহিত হয় পিছত এক বিশেষ যৌগ বা অণুৰ দ্বাৰা এই পদাৰ্থবিলাক চিনাক্ত কৰি ধৰা পেলায় আৰু আগলৈ সঞ্চাৰিত কৰে এই প্ৰক্ৰিয়া মন্থৰ হ'লেও স্নায়ুকোষ অবিহনে সকলোবিলাক কোষলৈ সঞ্চাৰিত হোৱাত সম্ভৱপৰ হয় আৰু এই সঞ্চালন স্থায়ী হোৱাৰ উপৰিও নিয়মীয়াকৈ চলি থাকে গতিকে ইয়াতে মই আজি ভিডিঅ'টো শেষ কৰিব লৈছোঁ তোমালোকক মই ইম্পৰ্টেণ্ট বুলি ভবা গোটেইখিনি কুৱেশ্যন ইয়াতে সন্নিৱিষ্ট কৰিলোঁ মই আশা কৰোঁ যে ইয়াতকৈ বেছি তোমালোকৰ পৰা প্ৰয়োজন নাই মই ভাবোঁ এইটো তোমালোকে যদি বিচাৰা তোমালোকে নিশ্চয়কৈ তোমালোকৰ গাইড বুকৰ পৰা আকৌ বেছি ভালকৈ যদি পঢ়িব খোজা পঢ়িব পাৰা কিন্তু তোমালোকে এইখিনি নিশ্চয়কৈ পঢ়িবা মই ভাবোঁ যে ইয়াৰ বাহিৰৰ পৰা কুৱেশ্যন আহিব নালাগে হ'ব ঠিক আছে ধন্যবাদ